নমস্কাৰ বন্ধু বান্ধৱীসকল, মৰমৰ ছাৰ বাইদেউসকল আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তো মই আজি লাচিত দিৱস উপলক্ষে কিছু ভাষণ লিখি আনিছোঁ। অহাকালি নিশ্চয় আপোনালোকক লাগিবই, দৰকাৰ হ'ব। তো 400সংখ্যক লাচিত দিৱস জন্ম জয়ন্তী উপলক্ষে মই লিখা ভাষণখিনি আপোনালোকে চাব, চেনেলটো ছাবস্ক্রাইব কৰিব ভাল লাগিলে। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু মোৰ লিখাখিনি আপোনালোকে চাই যাওক। নমস্কাৰ। অসমীয়াৰ সুসন্তান তথা বীৰ যোদ্ধা লাচিত বৰফুকনৰ 400সংখ্যক জন্ম জয়ন্তী উপলক্ষে আয়োজিত সভাৰ সন্মানীয় সভাপতি মহোদয়, সভাত উপস্থিত সন্মানীয় অতিথিবৃন্দ, মোৰ শ্ৰদ্ধাৰ প্ৰধান শিক্ষক মহোদয়, মোৰ সহকৰ্মী শিক্ষকসকল আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমতে সকলোকে লাচিত দিৱসৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰি মই মোৰ চমু বক্তব্যৰ আৰম্ভণি কৰিছোঁ। কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিব। আজি আমি ইয়াতে মহাবীৰ লাচিত বৰফুকনৰ 400সংখ্যক জন্ম জয়ন্তী পালনৰ উদ্দেশ্যে একগোট হৈছোঁ। আজি 24 নৱেম্বৰ। প্ৰতি বছৰে 24 নৱেম্বৰৰ দিনটো সমগ্ৰ অসমতে লাচিত দিৱস হিচাপে পালন কৰা হয়। 1622 চনৰ 24 নৱেম্বৰৰ দিনটোতেই শিৱসাগৰত আহোম সাম্ৰাজ্যৰ মহান বীৰ তথা পৰাক্ৰমী যোদ্ধা লাচিত বৰফুকনৰ জন্ম হৈছিল। তেখেতৰ পিতৃৰ নাম আছিল মমাইতামুলী বৰবৰুৱা আৰু মাতৃৰ নাম আছিল নাগেশ্বৰী আইদেউ। সৰুৰে পৰাই লাচিত বৰফুকন সৎ, সাহসী আৰু স্পষ্টবাদী আছিল। লাচিতৰ জন্ম ৰাজকীয় পৰিয়ালত হোৱা বাবে কৰ্তব্যপৰায়ণ, কৰ্মনিষ্ঠা, সততা আদি গুণ পৰিয়ালৰ পৰাই পাইছিল। নিজৰ বীৰত্ব, সততা আৰু কৰ্মনিষ্ঠা আদি গুণৰ বলত লাচিত বৰফুকনে স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ দিনত আহোমৰ বৰসেনাপতি আৰু বৰফুকন পদবী লাভ কৰিছিল। 1671 চনৰ বিখ্যাত শৰাইঘাটৰ যুদ্ধৰ তেখেত সেনাপতি আছিল। বৰফুকনৰ নেতৃত্বত 1671 চনৰ হোৱা শৰাইঘাটৰ যুদ্ধত আহোমসকলে মোগলসকলক পৰাজিত কৰিছিল। লাচিত বৰফুকন এগৰাকী মহান বীৰ, নিস্বাৰ্থ দেহপ্ৰেমিক, সাহসী, পৰিশ্ৰমী, সৎ তথা তীক্ষ্ণ বুদ্ধিসম্পন্ন ব্যক্তিত্বৰ অধিকাৰী ব্যক্তি আছিল। শৰাইঘাটৰ যুদ্ধৰ পাছতে 1672 চনৰ 25 এপ্ৰিল তাৰিখে এই মহান যোদ্ধাগৰাকীৰ মৃত্যু হয়। অসমীয়া জাতিৰ গৌৰৱ তথা স্বাভিমান লাচিত বৰফুকনক স্মৰণ কৰাৰ লগতে তেখেতক শ্ৰদ্ধা ভক্তি জ্ঞাপন কৰাৰ অৰ্থে প্ৰতি বছৰে 24 নৱেম্বৰৰ দিনটো লাচিত দিৱস হিচাপে পালন কৰা হয়। লাচিত দিৱসৰ দিনাখন অসমত চৰকাৰী কাৰ্যালয়সমূহত বন্ধ ৰখা হয়। লাচিত বৰফুকনৰ জীৱনৰ লগত সংগতি ৰাখি বিদ্যালয়, মহাবিদ্যালয় আদিত বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰা হয়। লাচিত দিৱস প্ৰতিগৰাকী অসমীয়াৰ এটা গৌৰৱৰ দিন। এই বছৰ অৰ্থাৎ 2022 চনত আমি লাচিত বৰফুকনৰ 400সংখ্যক জন্ম জয়ন্তী পালন কৰিছোঁ। লাচিত বৰফুকনৰ 400সংখ্যক জন্ম জয়ন্তী উপলক্ষে অসম চৰকাৰেও বিভিন্ন কাৰ্যসূচী হাতত লৈছে। লাচিত বৰফুকন হ'ল অসম তথা অসমীয়াৰ বাবে এটা চিৰসেজ সত্তা। অসমীয়া জাতি জীয়াই থকালৈকে লাচিত বৰফুকনৰ জাতীয়তাবোধ, দেহপ্ৰেম সদায় অসমীয়াৰ মাজত প্ৰবাহিত হৈ ৰ'ব। অসমীয়াৰ উত্তৰ প্ৰজন্মৰ বাবে লাচিত বৰফুকন হৈ ৰ'ব সদায় অপৰাজেয় ব্যক্তিত্ব, সাহস আৰু সংগ্ৰামৰ প্ৰতীক। শেষত পুনৰবাৰ সকলোকে লাচিত বৰফুকনৰ জন্মদিন উপলক্ষে লাচিত দিৱসৰ শুভেচ্ছা জনাই মোৰ চমু বক্তব্যৰ সামৰণি মাৰিছোঁ। জয় আই অসম।
তো শেষত লিখনিখিনি হৈ গ'ল, আপোনালোকে শুনিলে কেনেকুৱা হৈছে কমেণ্টত নিশ্চয় জনাব। ইমান হয়তো ভাল নহ'ব পাৰে, তথাপিও আপোনালোকে লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব, আৰু নিশ্চয় ছাবস্ক্রাইব কৰিবলৈ আশা কৰিলোঁ। ধন্যবাদ আপোনালোকলৈ।